Namaskar. Eya puar druto sangbad. Makri Panchal Raspongkhe. Mohanogurit hit and runner ghotona pita putrok kora hoise greptar. Scorpio bahanor salok Orin Kakote greptar Mohanogur arokkhir. Bahankhonor goraki Orinor pitri Pranjal Kakoteko greptar. 26 January nikha Guwahatir rashtriya ghaipothot obhikhopto bahankhone mohotiya nisil keba goraki pothosari. Guwahatir Bokhistor nalaparato songhotito hoisil durghotona. Nor Bahadur Thapanamor egoraki lokor mrityu hoisil eitu durghotonat. গণৰাজ্য দিবসৰ দিনাই ভুয়া নম্বৰ প্লেট লগোৱাৰ লগতে সাইৰেন বজাই গুৱাহাটীৰ ৰাজপথত ঘূৰি ফুৰিছিল মুঠ পাঁচখন স্কৰপিঅ' বাহন। ইয়াৰে AS01FF0555 নম্বৰৰ স্কৰপিঅ' বাহনখন জব্দ কৰিছে আৰক্ষীয়ে। ছয় মাইলৰ এটা পৰিত্যক্ত গেৰেজৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এখন স্কৰপিঅ'। বাহনখনৰ নম্বৰ প্লেটত লিখা আছিল গভৰ্ণমেণ্ট অফ আসাম। আনকেইখন বাহনৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। সদ্যতা সমষ্টিতে প্রার্থিত্ব দিয়ার বাবে সাজু হয়েছে প্রদেশ কংগ্রেস। এআইসিসিক মতামত জনাইছে প্রদেশ কংগ্রেসে। সদ্যতা সমষ্টির বাবে প্রক্ষেপ করবলিয়া প্রার্থীর হয়ে মতামত দিছে এআইসিসিক। জনসমর্থন জয়ী হওয়ার সম্ভাবনা থাকা প্রার্থীক দিয়া হব প্রার্থিত্ব। নতুন দিল্লির এআইসিসির মুখ্য কার্যালয়ত অনুষ্ঠিত হয়েছিল বৈঠক। প্রথমখন বৈঠকত উপস্থিত আছিল তিনি সাংসদ ক্রমে গৌরব গগৈ, প্রদ্যুৎ বরদলৈ আর আব্দুল খালেক। দ্বিতীয়খন বৈঠকত প্রদেশ কংগ্রেসের ছজনীয়া প্রতিনিধি উপস্থিত থাকে। নগাঁও সমষ্টিত গৌরব গগৈ দিয়ার মতামত এআইসিসিক। একেদরে ধুবুরীত রকিবুল হুসেইনক, যোরহাটত দেবব্রত শইকীয়াক, করিমগঞ্জত হাফিজ রশিদ চৌধুরীক, শিলচরত সৌম্য কান্তি পুরকায়স্থক, গুয়াহাটীত মীরা বর ঠাকুরক, কাজিরঙ্গাত রোজলিয়ানা তির্কীক দিয়ার বাবে মতামত এআইসিসিক। জাগিরদর শিলচাঙত উত্তেজনা, উত্তেজিত রাইজে জ্বলাই দিলে চোরাং গরু সরবরাহ করা বাহন। বাহনখনত আছিল চোরাং কন্যা 20টা গরু। আরক্ষী দণ্ডাধীশর উপস্থিতিত পরিস্থিতি নিয়ন্ত্রণ, গরু সরবরাহত নেলি আরক্ষী জড়িত থাকার অভিযোগ রাইজর। ধর্ষণকারী 30 বছরের সশ্রম কারাদণ্ড, ধর্ষণকারী লিটন সাহাক লৈ এই রায় দিছে পক্সো আদালতে। সতীয়া কন্যাক যৌন নির্যাতন চলাইছিল লম্পত লিটনে। পানবজার মহিলা আরক্ষী থানাত রুজু হয়েছিল গোচর। লিটন সাহাক 10,000 টাকার জরিমানাও বিহিছে আদালতে। প্রাক্তন প্রধানমন্ত্রী পি ভি নরসিংহ রাওলৈ ভারতরত্ন, তিনিগৰাকী পুরুধা ব্যক্তিলৈ ভারতরত্ন সন্মান। প্রাক্তন প্রধানমন্ত্রী চৌধুরী চরণ সিংলৈ ভারতরত্ন, কৃষি বিজ্ঞানী ডক্টর এম এস স্বামীনাথনলৈও ভারতরত্ন। টুইটার যোগে ঘোষণা প্রধানমন্ত্রীর। চলিত বছরট 5গৰাকীলৈ ভারতরত্ন সন্মান বিজেপি সরকারে দিছে। ইয়ার পূর্বে এই বর্ষত কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানীক ভারতরত্ন প্রদান করেছিল সরকারে। তামুলপুরের শুকানজুলি পাহাড়পুর ফায়ারিং রেঞ্জত পুনের অঘটন, সেনার প্রশিক্ষণের সময় বোমা বারুদের অবশিষ্ট বুতলিবলৈ গৈ গুলিবিদ্ধ হয়ে মৃত্যু হয়েছে লক্ষ্মীরাম সোরেন নামের যুবকজনের। মৃত যুবকজনের ঘর তামুলপুরের উত্তর কুসিগাঁওত। গুরুতরভাবে আহত আন এগারী হাজিরা হাজদাক হাসপাতালত ভর্তি করবা হয়েছে। আহত যুবকজনের অবস্থা অতি সংকটজনক। আহত যুবকজনের ঘর তামুলপুরের হরতোলা গাঁত। পুনের মানস বরগোহাঁয়ের স্বীকারোক্তি সম্বলিত একটা ভিডিও প্রেরণ করেছে আলফা স্বাধীনে। ভিডিওত মানস বরগোহাঁয়ের নাম লৈছে মানস চলিহার কেবাগী লোকর। ইয়ার ভিতরতে আছে শীর্ষ আরক্ষী বিষয়ার নাম। আরক্ষীর আন্ডারকভার এজেন্ট হিসাবে কাম করে থাকতে মানসক অবৈধ কয়লার ট্রাক, সুপারি আর বিদেশী সিগারেটর ট্রাক পার করবলে জড়িত করেছিল বলে অভিযোগ এগারী শীর্ষ আরক্ষী বিষয়া আর মানস চলিহার বিরুদ্ধে। দুলিয়াজানের অইলর তৈলখাদত ভয়ঙ্কর অগ্নিকাণ্ড, জোড়াজানের সমীপর 16 নং তৈলখাদত অগ্নিকাণ্ডর ঘটনা। তৈলখাদত দুর্বৃত্তই অগ্নি সংযোগ করার সন্দেহ। অগ্নিকাণ্ডর ফলত তৈলখাদর ব্যাপক ক্ষতি, সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক। অগ্নি নির্বাপক বাহিনীয়ে নির্বাপিত করে জুই। মুখ্যমন্ত্রী কঠোর হওয়ার পিছতে ইউনিফর্ম কেলেঙ্কারীক লৈ তৎপরতা শিক্ষা বিভাগের। সোমবারে দাখিল করা হব ইউনিফর্ম কেলেঙ্কারীর প্রতিবেদন। শিক্ষামন্ত্রী রনোজ বেগুয়ে সদনত দাখিল করব ইউনিফর্ম কেলেঙ্কারীর প্রতিবেদন। একাংশ বিদ্যালয়ত যোগান ধরা হয় নিম্নমানের ইউনিফর্ম, এক অকপট স্বীকারোক্তি দিছে স্বয়ং শিক্ষামন্ত্রী রনোজ বেগুয়ে। বৃহস্পতিবারে জনিয়ার বিধায়ক রফিকুল ইসলামে বিধানসভা অধিবেশনত উত্থাপন করেছিল মধ্যাহ্ন ভোজন আর ইউনিফর্ম কেলেঙ্কারীর প্রসঙ্গ। সদনত নৌকা এম্বুলেন্স বিচারি অসহায় শাসকীয় বিধায়ক মানব ডেকা। নৌকা এম্বুলেন্সের বাবে মন্ত্রী যোগেন মোহনক কাকুতি মিনতি করলে স্বয়ং বিজেপি বিধায়কগুলো। 3 বছরে নৌকা এম্বুলেন্স বিচারি বহু বিভাগের কাখ চাপিছিল বিজেপি বিধায়কগুলো, কিন্তু আজি পর্যন্ত নৌকা এম্বুলেন্স নোপাত সদনত ক্ষোভ উজাড়িছে বিজেপি বিধায়কগুলো। ভগবানক বিচারিলেও 3 বছরত নৌকা এম্বুলেন্স পালোহেতেন বলে সদনত মন্তব্য বিধায়ক মানব ডেকার। সদনত বিধায়ক মানবর ক্ষোভের পিছতে বিভাগের নৌকা এম্বুলেন্স দিয়ার নিয়ম নাই বলে মন্তব্য মন্ত্রী যোগেন মোহনের। সদনত কাকতি মিনতি করে নৌকা এম্বুলেন্সের ব্যবস্থা করে দিবলে মন্ত্রী যোগেন মোহনক আহ্বান জানাইছে বিধায়ক মানব ডেকার।
মানকাছৰত নাবালিকা ধৰ্ষিতাই প্ৰসৱ কৰা নৱজাতক বিক্ৰীৰ অভিযোগত নাৰ্ছ সহ পাঁচ গৰাকী মহিলা কাটক হাতখিঙিমাৰী জিলা চিকিৎসালয়ত প্ৰসৱ কৰা নৱজাতকক 2 লাখ টকাত বিক্ৰী কৰিছিল ধুবুৰীত এই অভিযোগতে হাতখিঙিমাৰী আৰক্ষীয়ে এই পৰ্যন্ত আটক কৰিছে পাঁচ গৰাকী মহিলাক ধৃত পাঁচ গৰাকী মহিলাৰ চাৰি গৰাকী চৰকাৰী হস্পিটেলৰ নাৰ্ছ আৰক্ষীৰ জালত পৰিছে শিশু বিক্ৰী কাণ্ডৰ মূল অভিযুক্ত নাৰ্ছ সমেজা খাতুন ওরফে মুন্নি পুৱাই খাৰুৱা বান্ধা আৰক্ষীয়ে হাতখিঙিমাৰী জিলা হস্পিটেলৰ পৰা আটক কৰিছে অভিযুক্ত মুন্নিক মাষ্টাৰমাইণ্ড মুন্নিৰ লগতে আৰক্ষীয়ে আটক কৰিছে গুৱাহাটীত আত্মগোপন কৰা আন এগৰাকী নাৰ্ছক আনগৰাকী নাৰ্ছৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে আপত্তিজনক সামগ্ৰী আজি দুগৰাকী নাৰ্ছৰ লগতে আটক কৰে আন এগৰাকী মহিলাক উল্লেখ কৰিম সন্তান প্ৰসৱ কৰা নাবালিকাগৰাকী বলি হৈছিল ধৰ্ষণৰ ঘটনা সন্দৰ্ভত কালাপানী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল ভুক্তভোগীৰ পৰিয়ালে মিশন বসুন্ধৰা আঁচনিক লৈ মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়াক লৈ কৰা মন্তব্যৰ পিছতে শিৱসাগৰত বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াই আগবঢ়াইছে মতামত বসুন্ধৰা আঁচনিৰ কথা মুখ্যমন্ত্ৰীয়ে ঠিকেই কৈছে কিন্তু প্ৰকৃততে এই আঁচনিত থলুৱা জাতি জনগোষ্ঠীয় লোকে সুবিধা পাইছে নে নাই পোৱা সেয়া সঠিক নিৰীক্ষণ নকৰা বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জাতীয় সংগ্ৰামী সেনা অসমে মুখ্যমন্ত্ৰীয়ে জনজাতীয় লোকসকলক অগ্ৰাধিকাৰ দিয়াৰ বাবে যি মন্তব্য কৰিছে তাৰ প্ৰতি সমৰ্থন জনাইছে অসমীয়া যুৱ মঞ্চ অনুসূচিত জাতি ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সম্পাদক আটাচুৰ শিৱসাগৰ জিলা সভাপতিয়ে কিন্তু সমান্তৰালকৈ খিলঞ্জীয়াৰ নাম লৈ যাতে কেৱল নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কুটিল ৰাজনীতি নকৰে তাৰ প্ৰতিও আহ্বান জনাইছে দল সংগঠনে কালি পাঁচদিনৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিল মানস চলিহাৰ মানস চলিহাক আদালতত হাজিৰ কৰোৱাৰ সম্ভাৱনা দিছপুৰ আৰক্ষীৰ জিম্মাত আছে প্ৰবঞ্চক মানস পুনৰ দিছপুৰ আৰক্ষীয়ে জিম্মাত ল'ব পাৰে মানসক জেৰাত মুখ খোলা নাই প্ৰবঞ্চক মানসে গহপুৰৰ গলচেপাত নকল সোণৰ নাও সহ দুজনক গ্ৰেপ্তাৰ ধৃত মুকেশ কুমাৰ শৰ্মা ঝাৰখণ্ডৰ ভাগীৰথ চৌধুৰী নকল সোণৰ নাও ক্ৰয় কৰিবলৈ আহোঁতে দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে নকল সোণৰ বিনিময়ত টকাৰ লেনদেন চলি থকাৰ সময়তে কৰা হৈছে গ্ৰেপ্তাৰ আৰক্ষীৰ অভিযানৰ উমান পাই এজনৰ পলায়ন মমতাজ বেগমৰ ঘৰত দুৰ্নীতি নিবাৰকৰ অভিযান পেঞ্চন সঞ্চালকালয়ৰ কাৰ্যালয়ৰ সহায়িকা মমতাজ বেগম মমতাজ বেগমৰ ভেটাপাৰাৰ ভাড়াঘৰতো অভিযান মমতাজ বেগমৰ হাতীগাঁৱৰ ঘৰতো দুৰ্নীতি নিবাৰকৰ অভিযান অভিযানত ঘোষখোৰ মমতাজ বেগমৰ ঘৰৰ পৰা জব্দ কেইবাটাও বেংকৰ পাছবুক বীমা পলিচি দুৰ্নীতি নিবাৰকৰ অভিযানত জব্দ হৈছে ভূমি নথিপত্ৰ বৃহস্পতিবাৰে ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল মমতাজ ৰাহুল গান্ধীক কটাক্ষ সুশান্ত বৰগোহাঁইৰ কংগ্ৰেছত বহু সৰু সৰু ৰাহুল গান্ধী আছে যাৰ বাবে যোগ্যসকলেও কংগ্ৰেছত টিকটৰ বাবে যুঁজিব লগা হয় আনহাতে বিজেপিৰ যোগ্যতাৰ ভিত্তিত টিকট প্ৰদান কৰা হয় মন্তব্য বৰগোহাঁইৰ ইন্দি মৰ্চাক তীব্ৰ কটাক্ষ কৰি পীযুষ হাজৰিকাই কৈছে নাম সলনি কৰক ইন্দি মৰ্চাই তিনিটা দলে ইতিমধ্যে মৰ্চা এৰিছে লাহে লাহে সকলো দল ওলাই যাব আৰু কংগ্ৰেছে শেষত নিৰ্বাচন অকলে খেলিব দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰজ্ঞা অধিৱেশন আজি দ্বিতীয় দিনাও পুৱাৰে পৰাই ভকত বৈষ্ণৱৰ সমাগম ঘটিছে জগতগুৰুৰ বন্দনাৰে মুখৰিত হৈছে ৰঙিয়াৰ ভয়ৰাৰ হাতীখোলা পথাৰ এডিচি সুকন্যা বৰাৰ জামিন নাকচ কৰা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে আবেদন আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত হৈছিল গ্ৰেপ্তাৰ 8 বছৰ চাকৰি কালতে গঢ়িছিল অগাধ সম্পত্তিৰ পাহাৰ গুৱাহাটী পৌৰ নিগম এলেকাত নিষিদ্ধ গুটখাৰ বিজ্ঞাপন পাণ মছলা সুৰ আৰু বিজ্ঞাপন নিষিদ্ধ গুৱাহাটী পৌৰ নিগমৰ গুৰুত্বপূৰ্ণ এই নিৰ্দেশনা উত্তৰাখণ্ডত অবৈধ মাদ্ৰাছা উচ্ছেদক হিংসাত্মক ঘটনা প্ৰতিবাদকাৰীৰে হোৱা সংঘৰ্ষত চাৰিগৰাকী লোক নিহতৰ বিপৰীতে আহত হৈছে শতাধিক আৰক্ষী সান্ধ্য আইন জাৰি কৰি ৰাইজক শান্তি বৰ্তাই ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে হালদুৱানী জিলাৰ বনভুলপুৰাত হিংসাত্মক এই ঘটনা অবৈধ মাদ্ৰাছাত প্ৰশাসনৰ বুলডোজাৰ চলাৰ পিছতে একাংশ লোকে সৃষ্টি কৰিছিল অপ্ৰীতিকৰ পৰিস্থিতিৰ বৃহস্পতিবাৰে বিয়লি সংঘটিত হোৱা ঘটনাৰ পিছতে বিক্ষোভকাৰীক দেখা মাত্ৰকে গুলীবাৰ নিৰ্দেশ প্ৰশাসনৰ সান্ধ্য আইন জাৰি কৰাৰ লগতে অঞ্চলটোত সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা বৃহস্পতিবাৰে আদালতৰ নিৰ্দেশ অনুসৰি আৰক্ষী প্ৰশাসনৰ এটা দল উপস্থিত হৈ উচ্ছেদ কৰিছিল হালদুৱানীৰ এখন অবৈধ মাদ্ৰাছাত মাদ্ৰাছাখনৰ সৈতে থকা মছজিদকো অবৈধ আখ্যা দিছিল প্ৰশাসনে প্ৰশাসনৰ উচ্ছেদ কাৰ্যক বাধা দিবলৈ আগবাঢ়ি আহিছিল এটা বৃহৎ দল দুৰ্বৃত্তৰ দলৰ আক্ৰমণত 50 জন আৰক্ষী জোৱান কেইবাগৰাকীও প্ৰশাসনিক বিষয়া পৌৰসভাৰ কৰ্মী সাংবাদিকো আহত হয় বিক্ষোভকাৰীয়ে শিল দলিয়াই আক্ৰমণ কৰিছিল উচ্ছেদকাৰী দলটোক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে কন্দুৱা গেছ প্ৰথমতে নিক্ষেপ কৰিছিল লগতে কৰিছিল লাঠিচালনা আৰক্ষী থানাৰ সন্মুখত থকা কেইবাখনো বাহনত অগ্নিসংযোগ কৰিছিল দুৰ্বৃত্তৰ দলটোৱে আৰু ইয়াৰ পিছতে পৰিস্থিতিয়ে লৈছিল অধিক ভয়ংকৰ ৰূপ হিংসাত্মক ঘটনাৰ পিছতে ডিজিপি আৰু মুখ্য সচিবৰ সৈতে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীৰ বৈঠকত মিলিত হয় উদুলি মুদুলি ৰঙিয়াৰ মৰণাজান ভয়েৰাৰ হাতীখোলা সমন্বয় ক্ষেত্ৰ অগণন ভকত বৈষ্ণৱৰ উপস্থিতিত অনুষ্ঠিত হৈছে এই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন
তিনিদিনীয়া বর্ণাঢ্য কার্যসূচীরে কামরূপ জেলার রঙিয়া মরানাজানা ভয়াবার হাতীখোলা সমন্বয় ক্ষেত্রত উত্তর পূর্বাঞ্চলের সর্ববৃহৎ সামাজিক সাংস্কৃতিক আর আধ্যাত্মিক অনুষ্ঠান শ্রীমন্ত শঙ্করদেব সংঘর রঙিয়া অধিবেশন অনুষ্ঠিত হয়েছে। পুয়া পরিবেশ নিকাকরণ প্রাতঃ প্রসঙ্গ আর বৃক্ষরোপণের অধিবেশনের শুভারম্ভণি হয়েছিল কালি। সেনাবাহিনীর শিবির মূল তোরণ নামঘরের তোরণ প্রতিনিধি তোরণ আদি উন্মোচন করা হল। ইয়ার পিছর কার্যসূচী প্রতিনিধি সভাকক্ষত শরণ সমিতির বৈঠক এই অধিবেশনের সংগতি রাখি আয়োজন করা গ্রন্থমেলা আর প্রদর্শনীর দ্বার উন্মোচন করে রঙিয়ার পৌরপতি অমরেন্দ্র লহকরে। বিশেষ প্রতিনিধি শিবিরের তোরণ উন্মোচন করে মহকুমাধিপতি দীপন বর্মনে। রভামঞ্চর তোরণ উন্মোচন করে কামরূপ জেলার আরক্ষী অধীক্ষক হিতেশ চন্দ্র রয়ে। আবেলি অনুষ্ঠিত হওয়া গ্রন্থ উন্মোচনী সভা সভাপতিত্ব করে পদাধিকার ভূপেন্দ্র নাথ ডেকায়। স্মৃতি গ্রন্থ ভকতি সিন্ধু উন্মোচন করে সাহিত্য সভার প্রাক্তন সভাপতি ডক্টর কুলধর শইকীয়ায়। পাকিস্তানের সাধারণ নির্বাচনত কারারুদ্ধ প্রাক্তন প্রধানমন্ত্রী ইমরান খানের দলের সমর্থিত নির্দলীয় প্রার্থীর সংখ্যাগরিষ্ঠতা। পাকিস্তান মুসলিম লীগ নওয়াজ পাকিস্তান পিপলস পার্টির মিত্রজোট সরকার গঠনের সম্ভাবনা। মহারাষ্ট্রের উদ্ধব সেনার অভিষেক ঘোষালকার হত্যাকাণ্ডত দুজনক গ্রেপ্তার। ধৃত রোহিত সাহু উরফে রাবণ আর মেহুল পারেখ ধৃত দুর্গায় মুম্বাই আরক্ষীর মারাথন জেরা। ব্যক্তিগত বিবাদর বাবে ক্যামেরার সম্মুখতে গুলিয়াই হত্যা করেছিল অভিষেক ঘোষালকার নামের নেতাগুলিক। পাঁচ যাই গুলিচালনা করেছিল অভিষেক ঘোষালকারক শূন্য দূরত্বরপরা। অভিষেক ঘোষালকার শিবসেনার প্রাক্তন কর্পোরেটর মুম্বাইর দহিসার অঞ্চলত এই দুর্ঘটনা। ব্যক্তিগত বিবাদ নিষ্পত্তি করবলে গৈছিল উদ্ধব সেনার অভিষেক ঘোষালকার নামের নেতাগুলিক। তারপিছতে গুলিয়াই হত্যা করা হয়েছিল অভিষেকক। ইয়ার কিছুদিন পূর্বেও মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ সিন্ডে ফয়েডর এগারী নেতাক উল্লাসনগরের এখন থানার ভিতর অন ক্যামেরা গুলিচালনা করা হয়েছিল। ভূমিপুত্র মিসিং জনগোষ্ঠীর রাইজর হেঁপাহর ব্লিগাঙ্গলে মাত্র কেটামান দিন ব্যস্ততার অন্ত নাই মিসিং ডেকা গাভরুসলের মাজত। আলি আইএল ব্লিগাঙ্গর আনন্দত মতলিয়া হয়েছে মিসিং ডেকা গাভরু। মরিয়নির নিউ সোনোয়াল আদর্শ মিসিং গাঁত আলি আয়েল ব্রিগাঙ্গর প্রস্তুতি। ব্রিগাঙ্গর দিনা অতিথিক আপ্যায়নের পড় আপং আর নগজিং আপং প্রস্তুত করা ব্যস্ত হয়েছে গাঁখনের মহিলা। আপং প্রস্তুতর সমান্তরালক গাঁর চোতালত গুমরাগ নৃত্যর আখড়াত ব্যস্ত হয়েছে ডেকা গাভরু। অনিতমর সুরত মুখরিত হয়েছে নিউ সোনোয়াল আদর্শ মিসিং গাঁর আকাশ বতাহ। হাইস্কুল শিক্ষান্ত পরীক্ষাত সুখ্যাতিরে উত্তীর্ণ জাগিরোদর এগারী শিক্ষার্থী আজিকোপতি নাপালে আনন্দরাম বৰুৱা বঁটাৰ ধন। মৰিগাঁও জেলা শিক্ষা বিষয়া কার্যালয়ের গাফিলতির এবছরে বঞ্চিত হবলগা হল এগারী শিক্ষার্থী। জাগিরোদ শঙ্করদেব বিদ্যা নিকেতনের ছাত্রী সিঙ্কিবাণী ডেকাই নাপালে আনন্দরাম বৰুৱা বঁটাৰ ধন। বিভাগীয় কর্তৃপক্ষের গাফিলতির বেঙ্কর একাউন্ট নম্বর খেলি মেলি হওয়াত বঞ্চিত হল ছাত্রীগী। এই ক্ষেত্রে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মুখ্যমন্ত্রী ডক্টর শিক্ষামন্ত্রী ডক্টর রণোজ পেগুক বিহিত ব্যবস্থা গ্রহণ করবলে আহ্বান জানাইছে ছাত্রীগীয়। মুখ্যমন্ত্রীক তীব্র সমালোচনা করেছে অখিল গগৈ। মুখ্যমন্ত্রীর বক্তব্য সাম্প্রদায়িক নেতার বক্তব্যের বাহিরে একো নহয় সমালোচনা। বিধানসভার এটা দিন কেবল অর্থনীতির উপর বিতর্ক হোক প্রত্যেক দলক সমান সমান সময় দিয়ক সময় পালে বিজেপির মুখা খুলি পঠিয়াম বলে হুঙ্কার অখিল গগৈ। আপক বিশ্বাসঘাতক আখ্যা দিছে অখিল গগৈ। ইন্ডি এলায়েন্সক আপে বিশ্বাসঘাতকতা করেছে। আপর প্রার্থী ঘোষণাক দুর্ভাগ্যজনক আখ্যা দিয়া হয়েছে। প্রার্থী ঘোষণা করে আপে ভুল করা বলে মন্তব্য অখিলর। বিরোধী ঐক্যক একগোট করাত ব্যর্থ হয়েছে ভূপেন বরা। ভূপেন বরাক বিরোধী ঐক্যর সভাপতির পর অব্যাহতি লবলে আহ্বান জানাই কটাক্ষ করেছে বিজেপি বিধায়ক দিগন্ত কলিতায়। ধেমাজিত তিনিদিনিয়াক রাষ্ট্রীয় নাট সমারোহ আরম্ভ হয়েছে। পাঁচখনক নাট প্রদর্শন করা হব এই নাট সমারোহত। ধেমাজির রাজহুয়া প্রেক্ষাগৃহত পদ্মনাথ গোহাঁই বৰুৱা সুবরণী একাঙ্কিকা নাট প্রতিযোগিতা সমিতির উদ্যোগত নাট সমারোহ। রাষ্ট্রীয় নাট সমারোহর প্রথম দিনট মুম্বাই নাটক ফির মেনে ওহ সপনা দেখা। গুৱাহাটী মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয় পরিবেশ্য কলা বিভাগে পরশুরাম নাটখন পরিবেশন করে। দ্বিতীয় সন্ধ্যা ইত্যাদিও পরিবেশন করা হয়। গুৱাহাটীর নিবেদন নটসূর্য ফণি শর্মার কালজয়ী নাট ভোগজরা মঞ্চস্থ করা হয়। তৃতীয় দিনার সন্ধ্যা মুখা বরপেটা নিবেদন সুদর্শন চক্র আর মেকবেথ ধেমাজির নিবেদন শরাইঘাট প্রদর্শন করা হব। 20% মূল্যবৃদ্ধি হয়েছে মৃন্ময় প্রতিমার। বিগত বর্ষের তুলনাত দুধনৈত এইবার প্রতিটি প্রতিমার দাম 200-500 টাকা পর্যন্ত বৃদ্ধি হয়েছে। বিগত সময়ত যে প্রতিমা 800 আছিল সেবর প্রতিমা এবার 1000 টাকা হয়েছে। গোয়ালপাড়া মহাবিদ্যালয়ত উখল মাখল পরিবেশ। গোয়ালপাড়া মহাবিদ্যালয়ের নাকর পরা লাভ করেছে A+ গ্রেড আর এই সফলতার পিছতে মহাবিদ্যালয় চৌহদত শিক্ষক শিক্ষয়িত্রী সহ সকল ছাত্র ছাত্রী নৃত্য গীতে আনন্দত মতলিয়া হয়েছে। গোলাঘাটের দৈগ্রুমর কাথনীত নাহর ফটকির সন্ত্রাস। পথারত বল খেলি থাকা এটি কদমানিক নাহর ফটকী আক্রমণ করে। নাহর ফটকীর আক্রমণত কটমপি প্রাণ রক্ষা পড়ে রাহুল উরাং নামের কদমানিটর। নাহর ফটকীটর মুক্ত বিচরণক অঞ্চলটি চাঞ্চল্য।
যাত্রীবাহী বাসৰ বিৰুদ্ধে কঠোৰ হৈছে গোৱালপাৰা জিলা পৰিবহণ বিষয়া সরকারি নিয়ম উলংঘা কৰি তীব্র গতিত চলা যাত্রীবাহী বাসক নাকি লগাবলৈ এই বদ্ধপৰিকৰ গোৱালপাৰা জিলা পৰিবহণ বিষয়া তীব্রবেগী বাসৰ খুন্দাত ইতিমধ্যে প্ৰাণ হেৰুৱাবলগা হৈছে কেবাগৰাকীও সাধাৰণ লোকে নতুন দিল্লীত ৰাষ্ট্ৰপতি ভৱনৰ অমৃত উদ্যানত কালিৰে পৰা 11 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগা বিবিধ হাকা অমৃত মহোৎসৱত অংশগ্ৰহণ কৰিছে মাজুলীৰ চামগুৰি সত্ৰৰ সংগীত কলা কেন্দ্ৰৰ মুখাশিল্পীৰ এটা দলে প্ৰদীপ গোস্বামীৰ নেতৃত্বত যোৱা দলটোৱে অনুষ্ঠানত মুখাশিল্প প্ৰদৰ্শন কৰাৰ লগতে কৰ্মশালাত প্ৰশিক্ষণ প্ৰদান কৰিব উত্তৰ গুৱাহাটীৰ অলিয়া গলিয়া বেআইনীভাৱে চলি আছে ট্ৰেক্টৰ দিনে নিশাই চলা এইসমূহ ট্ৰেক্টৰৰ নাই কোনো নথিপত্ৰ চৰকাৰক ৰাজহ ফাঁকিৰে চলাই অহা ট্ৰেক্টৰসমূহৰ নাই নম্বৰ প্লেট জিলা পৰিবহণ বিষয়ৰ জ্ঞাতসাৰে ট্ৰেক্টৰসমূহ চলি থকাৰ গুৰুতৰ অভিযোগ ৰঙাপৰাত বলেৰ বাহনৰ পৰা জব্দ হৈছে 19টা চোৰাংকৰো লখিমপুৰৰ বঙালমৰাৰ পৰা ৰৌতাৰ দিশে গৈ থকা অৱস্থাত ৰঙাপৰাৰ বৰজুলিত স্থানীয় বাইকে জব্দ কৰিছে বাহন চোৰাংগৰুসহ আটক তিনিটা চোৰাংগৰু সৰবৰাহকাৰীক সৰস্বতী পূজালৈ মাজত মাথো কেইটামান দিন ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ ব্যতিক্ৰম নহয় ওদালগুৰিৰ মৃৎশিল্পীসকল বিগত 40 বছৰে মৃৎশিল্পৰ লগত জড়িত বিধান দেৱনাথে এইবাৰ 50টাতকৈও অধিক মূৰ্তি নিৰ্মাণ কৰিছে কাজিৰঙাত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত এটা হাতী পোৱালি আঘাতপ্ৰাপ্ত হাতীৰ পোৱালিটোক উদ্ধাৰ কৰি বন বিভাগক গতাইছে হালধিবাৰীৰ স্থানীয় ৰাইজে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত মাতৃৰ পৰা বিচ্ছিন্ন হৈ এটা হাতী পোৱালি আক্ৰমণৰ বলি হ'ল বাঘৰ কহৰা বনাঞ্চলৰ পৰা ওলাই আহি দাঁতিকাষৰীয়া হালধিবাৰীত থকা পোহনীয়া হাতীৰ জাকৰ কাষত আহি উপস্থিত হয় যন্ত্ৰণাত ছটফটাই থকা হাতীৰ পোৱালিটো স্থানীয় ৰাইজ আৰু পোহনীয়া হাতীৰ মাউতে হাতীটোৰ প্ৰাথমিক চিকিৎসা প্ৰদান কৰি গতাই দিয়ে বন বিভাগক পানবাৰীত থকা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চিকিৎসক কৰ্মচাৰী উপস্থিত হৈ হাতীটোক উন্নত চিকিৎসাৰ বাবে কেন্দ্ৰলৈ স্থানান্তৰ কৰে নগাঁও ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে 4জনকৈ আৰক্ষী হাতাপাৰা আৰু বৰভেটীত ড্ৰাগছ বিৰোধী অভিযানৰ সময়ত আৰক্ষীক আক্ৰমণ কৰিছে মাফিয়াই 7 অভিযুক্তক গ্ৰেপ্তাৰ কৰি আৰক্ষীৰ তদন্ত নগাঁও ড্ৰাগছ মাফিয়াৰ সন্ত্ৰাস একেদিনাই নগাঁৱৰ 2 ঠাইত আৰক্ষীক আক্ৰমণ কৰিছে ৰূপহীহাটৰ হাতাপাৰাত ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে 3জনকৈ আৰক্ষী জোৱান ড্ৰাগছ মাফিয়াৰ আক্ৰমণত আহত হৈছে ৰূপহীহাট আৰক্ষী থানাৰ উপ পৰিদৰ্শক দীপাংকৰ চেতিয়াসহ 2 আৰক্ষী জোৱান আহত আৰক্ষীসকলক নিশাই ভৰ্তি কৰোৱা হৈছে ৰূপহী মডেল হাস্পতালত আনফালে আৰক্ষীয়ে খেদি খেদি আটক কৰিছে 7টা কুখ্যাত ড্ৰাগছ মাফিয়াক এন ডি এত যোগ দিব ৰাষ্ট্ৰীয় লোকদল চমুকৈ আৰ এল ডিৰ নেতা জয়ন্ত চৌধুৰীৰ নেতৃত্বত এই তথ্য চৌধুৰী চৰণ সিঙক ভাৰতৰত্ন দিয়াৰ পাছতে এন ডি এত যোগদানৰ কথা নিশ্চিত কৰিছে জয়ন্ত চৌধুৰীয়ে ভাৰতৰত্ন চৌধুৰী চৰণ সিঙৰ পুত্ৰ জয়ন্ত চৌধুৰী আৰ এল ডিক উত্তৰ প্ৰদেশত এন ডি এ এৰি দিব 2 আসন উত্তৰ প্ৰদেশত আৰ এল ডি আৰু সমাজবাদী পাৰ্টী মিত্ৰজোঁটত আছিল আৰ এল ডিৰ এন ডি এ গমন ইণ্ডিয়া ব্লকৰ বাবে আন এক মুখ্যম আঘাত হিচাপে পৰিগণিত হৈছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পেঞ্চন সঞ্চালকালয়ৰ ডিলিং এছিষ্টেণ্ট মমতাজ বেগমৰ ঘৰত অভিযান মমতাজৰ ভেটাপাৰাৰ ভাড়াঘৰ আৰু হাতীগড়ৰ ঘৰত অভিযান দুৰ্নীতি নিবাৰক আৰু তদাৰকে শাখাই চলাইছে অভিযান মমতাৰ ঘৰৰ পৰা কেইবাখনো বেংকৰ পাছবুক বীমা পলিচি জব্দ কৰা হৈছে দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল ডিলিং এছিষ্টেণ্ট মমতাজ বেগমক 20,000 টকা উৎকোচ লৈ হাতলতে গ্ৰেপ্তাৰ কৰিছিল মমতাজ গোলাঘাটৰ অৱসৰপ্ৰাপ্ত শিক্ষক অতুল চন্দ্ৰ হাজৰিকাৰ পৰা লৈছিল উৎকোচ পেঞ্চনৰ ধন মোকলোৱাৰ নামত হাজৰিকাৰ পৰা উৎকোচ লৈছিল মমতাজে লগতে গ্ৰেপ্তাৰ হৈছিল হানিফ আহমেদ নামৰ আন এগৰাকী শিক্ষক ডিমা হাছাও জিলাত যুদ্ধকালীন গতিত চলিছে শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম জাপানীজ প্ৰযুক্তিৰে নেৰিম বাংলো জাটিংগা আৰু জাটিংগা হাৰাংগা যাৱৰ 4-লেনযুক্ত ঘাইপথ নিৰ্মাণৰ কাম কৰিছে গুজৰাটৰ এটা কোম্পানীয়ে ধৰ্মনগৰৰ কমলপুৰত 70,000 নিচাজাতীয় টেবলেট জব্দ হৈছে এখন ওৰা বাহনৰ পৰা জব্দ কৰা হৈছে প্ৰায় 1 কোটি টকাৰ নিচাজাতীয় টেবলেট ধৰ্মনগৰৰ পৰা 208 নং ৰাষ্ট্ৰীয় পথৰ দুৰ্গা চমুহনি অভিমুখে আহি থকাৰ সময়তে আৰক্ষীয়ে জব্দ কৰিছে বাহনখন ফৰেনচিক পৰীক্ষাগাৰত পৰ্যাপ্ত কৰ্মচাৰীৰ অভাৱত এতিয়াও ওলমি আছে বহু গুৰুত্বপূৰ্ণ গোচৰ ফৰেনচিকৰ প্ৰতিবেদন নোপোৱাৰ বাবে তদন্ত আগবঢ়াব পৰা নাই বহুকেইটা গোচৰৰ প্ৰতিবেদনৰ অভাৱত বহু অভিযুক্তই পাইছে জামিন আৰু ইয়াৰ ভিতৰত বন্দনা কলিতাৰ ডাবল মাৰ্ডাৰৰ গোচৰো আছে বিজ্ঞানাগাৰত মুঠ বিশেষজ্ঞৰ পদ আছে 146 গৰাকী ইয়াৰ বিপৰীতে মাত্ৰ 89 গৰাকী বিশেষজ্ঞৰে চলিছে ফৰেনচিক বিজ্ঞানাগাৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় ৰাসায়নিক পদাৰ্থৰো অভাৱ ঘটিছে ফৰেনচিকত খালী আছে 56টা শীৰ্ষ পৰ্যায়ৰ বিশেষজ্ঞৰ পদ দিছপুৰ প্ৰেছ ক্লাবত দেশীয় সুৰা খুচুৰা ব্যৱসায়ী সন্থাৰ সংবাদমেল চৰকাৰে নতুনকৈ যিসমূহ দেশীয় সুৰা খুচুৰা ব্যৱসায়িক অনুজ্ঞাপত্ৰ দিব ওলাইছে তাৰ তীব্ৰ বিৰোধিতা কৰিছে সন্থাই 2016 চনৰ আইন সংশোধন কৰি দেশীয় সুৰাৰ দোকানত বিলাতী সুৰা সংলগ্ন কৰাৰ দাবী জনাই দেশীয় সুৰা খুচুৰা ব্যৱসায়ী সন্থাই
হোজাই আৰক্ষীৰ জালত পৰিছে সজনকৈ খুদঘৰ জিলাখনৰ ভিন্ন প্ৰান্তৰ পৰা আৰক্ষী অভিযান চলাই খুদঘৰ কেইটাক গ্ৰেপ্তাৰ কৰিছে দীৰ্ঘদিন ধৰি খুদলৈ টকা দি ৰাইজক কৰি আহিছিল ফাৰাখাস্তি গৃহীত শ্বাহজাহান মীৰ মজিবুৰ ৰহমান শ্বাহিদ উদ্দিন নমীৰ মহম্মদ কমৰুল ইছলাম আৰু মীনা দেৱী পাকিস্তানত অব্যাহত সাধাৰণ নিৰ্বাচনৰ ভোটগণনা আকৰ্ষণীয় পৰ্যায়ত উপনীত হৈছে এতিয়া ভোটগণনাৰ শেহতীয়া ট্ৰেণ্ড বিলোৱাল ভুট্টো জৰ্দাৰী নেতৃত্বাধীন পি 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 দলে লাভ কৰিছে 50খন আসন তাৎপৰ্যপূৰ্ণভাৱে কাৰাবন্দী প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খান নেতৃত্বাধীন পাকিস্তান তেহৰিক ই ইনচাফ চমুকৈ পি টি আই দলৰ সমৰ্থিত 92গৰাকী নিৰ্দলীয় প্ৰাৰ্থী ইতিমধ্যে জয়ী হৈছে এতিয়া পি টি আইৰ নিৰ্দলীয় সদস্যৰ সমৰ্থনত চৰকাৰ গঠনৰ সপোন দেখিছে নৱাজ শ্বৰীফে দক্ষিণ কামৰূপৰ সমৰিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা তীব্ৰবেগী বাইকৰ থেতাতে মৃত্যু হৈছে কুন্তলী চান একাডেমীৰ দুই ছাত্ৰ মৃত ছাত্ৰ দুজনৰ নাম হৈছে ছানিদুল ইছলাম আৰু হাৰুণাল ৰশিদ অসম সাহিত্য সন্মিলনীৰ একাদশ সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু সাহিত্য উৎসৱ উদযাপনৰ উপলক্ষে মহাবিদ্যালয়ত ৰাষ্ট্ৰীয় আলোচনা চক্ৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আধুনিক ভাৰতীয় ভাষা আৰু সাহিত্য অধ্যয়ন বিভাগৰ জ্যেষ্ঠ অধ্যাপক ডঃ দিলীপ বৰাৰ দ্বাৰা উদ্বোধন কৰা হয় আলোচনা চক্ৰখনৰ ৰহা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ বিভাগীয় প্ৰধান ডঃ ৰাজশ্ৰী বৰাৰ আদৰণি ভাষণেৰে আৰম্ভ হয় অনুষ্ঠান আলোচনা চক্ৰত বৰপেটা ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষ তথা অসমীয়া সাহিত্য সন্মিলনী কাৰ্যকৰী সভাপতি ডঃ বীৰিঞ্চি কুমাৰ দাস বিশিষ্ট সাহিত্যিক উৎপল দত্ত ৰহা মহাবিদ্যালয়ৰ উপাধ্যক্ষা মণিকা দাসসহ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে চন্দ্ৰপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰাজগড় শ্ৰমিক প্ৰাথমিক বিদ্যালয়ত দুৰ্নীতিৰ অভিযোগ বিদ্যালয়খনৰ গৃহৰ মেৰামতিৰ নামত পঞ্চায়তৰ পৰা আবণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ বিদ্যালয়খনৰ গৃহৰ কিছু মেৰামতি কামৰ বাবে চন্দ্ৰপুৰ গাঁও পঞ্চায়তৰ পৰা আবণ্টন দিয়া হৈছিল 1,00,000 টকা পঞ্চায়ত কাৰ্যালয়ে বিদ্যালয়খনত 7খন টিনপাত 1খন দৰ্জা আৰু 3খন খিৰিকীৰ কাম কৰিয়ে 1,00,000 টকা আত্মসাত কৰাৰ অভিযোগ তদুপৰি দৰ্জা আৰু খিৰিকীত অতি নিম্নমানৰ কাঠ ব্যৱহাৰ কৰাৰো অভিযোগ উত্থাপিত হৈছে 15,000-20,000 টকা খৰচ কৰিয়ে বাকীখিনি ধন পঞ্চায়ত কাৰ্যালয়ে আত্মসাত কৰাৰ অভিযোগ তুলিছে ৰাইজে বৰপেটা লোকসভা নিৰ্বাচনক লৈ বৰপেটাত চি পি আই এমৰ ৰণদামামা বৰপেটাত নিৰ্বাচন চি পি আই এমে নিৰ্বাচন খেলিব বুলি ক'লে মনোৰঞ্জন তালুকদাৰে আপ গ'লেই ইণ্ডি এলায়েন্স ভাঙি নাযায় বুলিও মন্তব্য কৰিলে মনোৰঞ্জন তালুকদাৰে ইণ্ডি এলায়েন্সত বামপন্থী ৰাইজৰ দল আৰু জাতীয় পৰিষদ আছে বৰপেটাক লৈ কংগ্ৰেছৰে বুজাবুজি কৰিছে চি পি আই এমে এই মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ অসমত তৃণমূলৰ কোনো গণভিত্তি নাই বুলিও দাবী কৰিছে বিধায়কগৰাকীয়ে অসমৰ 14 আসনৰ ভিতৰত 11খন আসনতে কংগ্ৰেছ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি মন্তব্য কৰিছে চি পি আই এমৰ বিধায়কগৰাকীয়ে পলাশবাৰীত অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছে পলাশবাৰীৰ ঘাটত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰা হৈছে মৃতদেহটো মৃতদেহটো মহানগৰীৰ বৰাগাঁৱৰ গোবিন্দ ৰাজবংশীৰ বুলি চিনাক্ত কৰা হৈছে 2 ফেব্ৰুৱাৰীৰ পৰা লোকজন নিৰুদ্দেশ হৈ আছিল বুলি জনা গৈছে দিছপুৰ প্ৰেছ ক্লাবত অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ সম্পাদন অহা 20 আৰু 21 ফেব্ৰুৱাৰীত মহানগৰীত অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত কৰা হ'ব প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানতে পদ্মশ্ৰী যাদৱ পায়েঙলৈ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা সেউজ সম্ৰাট বঁটা প্ৰদান কৰা হ'ব বঁটাত থাকিব ফুলাম গামোচা চেলেং চাদৰ সম্বৰ্ধনা পত্ৰ গ্ৰন্থৰ টোপোলা স্মাৰক পত্ৰ জাপি আৰু নগদ 10,000 টকা লগতে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী তথা অসমীয়া প্ৰতিদিন কাকতৰ সম্পাদক জয়ন্ত বৰুৱাক জাতীয় জীৱনলৈ আগবঢ়োৱা অতুলনীয় অৱদানৰ বাবে ৰাজহুৱাকৈ সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব কাৰ্বি আংলং জিলা আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদ চাহ জনগোষ্ঠীসকলক প্ৰতাৰণা কৰাৰ অভিযোগত বোকাজান মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ প্ৰদৰ্শনেৰে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় উচ্চতৰ মাধ্যমিক পৰীক্ষাক লৈ মাধ্যমিক শিক্ষা সংসদৰ গুৰুত্বপূৰ্ণ ঘোষণা ৰাজ্যত 12 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা 13 মাৰ্চত উচ্চতৰ মাধ্যমিক পৰীক্ষা সম্পন্ন হ'ব বুলি ঘোষণা মাধ্যমিক শিক্ষা সংসদৰ এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব 280,216গৰাকী পৰীক্ষাৰ্থী ৰাজ্যৰ 877টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ বাবে সাজু মাধ্যমিক শিক্ষা সংসদ কলা শাখাত 206,467গৰাকী বিজ্ঞানত 55,287গৰাকী আৰু বাণিজ্যত 17,582গৰাকী পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'ব সংসদ ভৱনৰ কেণ্টিনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গ্ৰহণ কৰিলে দুপৰীয়াৰ আহাৰ শুকুৰবাৰে সংসদ কেণ্টিনত সাংসদসকলৰ সৈতে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ বিদেশৰ মন্ত্ৰীৰ সৈতে বৈঠক ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ দুই বিদেশ মন্ত্ৰীৰ বৈঠকত ভাৰত আৰু প্ৰশান্ত মহাসাগৰীয় বিষয় আৰু পশ্চিম এছিয়াৰ উত্তেজনাময় পৰিস্থিতিক লৈ আলোচনা কৰা হয় উত্তেজনাপূৰ্ণ হালফৱানীত উপস্থিত উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামে ভুক্তভোগীৰ সৈতে বাৰ্তালাপ কৰি পৰিস্থিতিৰ বুজ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে সংঘৰ্ষত আহতসকলৰ বাবে সকলো ব্যৱস্থা কৰিবলৈ প্ৰশাসনক নিৰ্দেশ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাৰ পৰা ধৰ্মনিৰপেক্ষ আৰু সমাজবাদ শব্দ প্ৰত্যাহাৰৰ বাবে বিজেপি নেতা সুব্ৰমণিয়াম স্বামীয়ে কৰা আবেদনৰ শুনানি স্থগিত ৰাখিছে উচ্চতম ন্যায়ালয়ে
আৰু দিল্লীত কেজৰিৱাল চৰকাৰে আৰম্ভ কৰিছে এবাৰতে জলবিল নিষ্পত্তিকৰণ আঁচনি ইয়াৰ অধীনত অনাতাই হৈ থকা বিল আদায়ৰ লগতে দিল্লীৰ বাসিন্দাই পাব বৃহৎ সকাহ ইয়াৰ পৰা দিল্লী জলবৰ্ডে সংগ্ৰহ কৰিব পাৰিব 14000 কোটি টকা আৰু ইয়াৰ সৈতে সামৰিছো দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে লৈ আহিম লাইভ আৱাৰ নমস্কাৰ